যোৰহাটৰ এখন বিশেষ গৌশালাত পৰিৱেশত শ গৰু গৌশালাৰ বিপক্ষে আদালতৰ ৰায় অমান্য কৰাৰিখে মানে আজিৰ পৰা চৌৰাল্লিশ দিনৰ আগত কত ধৰিছিলে গৰু নিবলৈ আহিলে কি হল তাৰপৰা দহ দিনৰ আগত ওলাইছিলে দহ দিনৰ আগত ওলাওঁতে তেওঁলোকৰ যিটো বিল হৈছিলে সেইটোতো মোৰ নাই যোগাৰ কৰিবলগীয়া হ'ল মই চাই দিওঁ পলম হ'ল পলম হৈ যোৱাৰ পিছত পইচা মই যোগাৰ কৰি আনিলোঁ যোগাৰ কৰি আনি মই চাওক জনালো যে মই গৰুখিনি আজি মই লৈ যাওঁ পইচাখিনি মই যোগাৰ কৰি আনিছো তেতিয়া তেওঁলোকৰ মালিক নাই বুলি কৈ আমাৰ ভাবুকি দি পঠাই দিলে এই ইয়াৰ পৰা ইয়াৰ পৰা এটা গৰুৰ বাবদ কিমানকৈ বিচাৰিছে বিচাৰিছিলো এতিয়া ক'ৰ্টে ৰায় দিলে মেজিষ্ট্ৰেটে আশী টকাকৈ আশী টকা হয় সেইটো ক'ৰ্টৰ ৰায় কৰ্টৰ ৰায় ৰায় মতে আশী টকা পহৰা আৰক্ষীয়ে জব্দ কৰি আশ্ৰয় আৰু সুৰক্ষাৰ বাবে ৰাখিবলৈ দিয়া গৰু পুনৰ গৰাকীক উভতাই দিবলৈ গৈ বিপাঙত আৰক্ষী ন্যায়ালয়ৰ ৰায়কো মানি নলয় বিভিন্ন অজুহাত দেখুৱাই গৰু ঘূৰাই নিদিয়ে গৌশালাখনে এশ তেইছটাকৈ গৰু আশ্ৰয় আছিলাৰে লৈ অনাধিকাৰ ৰাখি থৈছে গৌশালাখনে দুবাৰকৈ আদালতে গৰু গৰাকীৰ হাতত ঘূৰাই দিবলৈ নিৰ্দেশ দিয়াৰ পিছতো কৰ্তৃপক্ষই গৰু ঘূৰাই নিদিয়ে মই মতালিৰ এইটো কোৰ্টৰ পৰা যিখন নটিছ আহিছে নটিছখন হোৱাৰ পিছত তেওঁলোকে যদি গৰু বেপাৰী খিনি যদি দুই নম্বৰী হয় তেওঁলোকৰ ব্যৱস্থা পাব লাগে কিন্তু

গরু মঙ্গলবারে হারাইছে বুধবার আইসা পাওয়া নাই এই জায়গায় হ্যাঁ আজকে কালকে আসছিল কালকে এসে বলছে যে ঠিক আছে থানায় কেস দেওয়ার পরে বলে কয়ে যে ঠিক আছে গরু আপনার আছে হারায় নাই হ্যাঁ তো আজকে তিনটার সময় আসতে বলছে যে গরু দেব এখন তো মালিক নাই এখন মোবাইলও সুইচ অফ করে রাখছে জোরহাটৰ পৰা উৎপল বৰা আৰু মালিগাঁৱৰ পৰা সাইদুর ৰহমানৰ রিপোর্ট প্ৰাক নিউজ